হ্যালো গাইস, কি খবর আপনার? গরম রাস্তা ইমানে বেয়া ন, গাড়ি চলাব নোৱাৰে একদম, দেখিছেনে? এয়া আমি আমাৰ দোকান আহি পাই গ'লোহি। এইটো মোৰ মামাজনৰ ঘৰ আৰু সেইখিনিতে আমাৰ দোকানখন। এইখন আমাৰ কপিলি দলং। কাম চলি আছে, ফিটিং কৰি আছে ফাৰ্নিচাৰবোৰ। এইটো মোৰ পাপা। গৰম আজি ৰাতিও আলহী। এতিয়া মামাৰ বা ছোৱালীজনী আহিছে, ভাগিন আহিছে, চাংগো অলপ কি কৰি আছে সিহঁতে। মোৰ ভাগিন এফালে বা হাই, এই তই কি খোৱা আছা? এইফালে চাওঁ, খানা ৰেডি, ভাত খোৱা সময় হৈ গ'ল। এতিয়া চব নিজৰ নিজৰ বিচনাত। Now sleeping time. Bye.